হ্যালো এভরিওয়ান, ৱেলকাম টু দিশা লাৰ্ণিং। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, অৰ্থাৎ ক'ভিড প্ৰট'কল মানি আপোনালোকে ঘৰতে নিজৰ ৰুটিন চলাই গৈ আছে। আপোনালোকে জ্ঞাত যে আমি যোৱাটো বছৰৰ পৰা বহুতো, অৰ্থাৎ এক মহামাৰীৰ মাজেৰে আমি পাৰ হৈ আছোঁ। বহুত বেয়া চিটুৱেশ্যনৰ মাজেৰে আমি গৈ আছোঁ। স্কুল কলেজবিলাক বন্ধ হৈ গৈছে, মানুহৰ অৰ্থনৈতিক, ৰাজনৈতিক, সামাজিক সকলো ক্ষেত্ৰতে প্ৰভাৱ পৰিছে। মানুহবিলাক আৰ্থিকভাৱে জুৰুলা হৈ পৰিছে আৰু শিক্ষাৰ ক্ষেত্ৰতো বহুত ছাত্ৰ ছাত্ৰীসকল পিছ পৰি আছে। অৰ্থাৎ সিহঁতৰ ৰেগুলাৰ ক্লাছবিলাক স্কুল বা কলেজত বন্ধ হৈ যোৱাৰ পিছত সিহঁতৰ পঢ়া শুনাত অলপ ব্যাঘাত জন্মি আহিছে। সেই সমস্যাবোৰ দূৰ কৰিবৰ বাবে আমি অনলাইন ভিডিঅ' ৰেকৰ্ডিং ক্লাছ আৰম্ভ কৰিবলৈ লৈছোঁ, অসম আৰু অসমৰ ছাত্ৰ ছাত্ৰীৰ সহায় হোৱাকে। সেয়ে আমি পোনপ্ৰথমবাৰৰ বাবে ছেবাৰ, অৰ্থাৎ ছেকেণ্ডাৰী এডুকেশ্যন অফ আছামৰ SSLC এক্সামৰ ছিলেবাছ আমি প্ৰথমে চাই ল'ম। ইংলিছৰ ফাৰ্ষ্ট ফ্লাইট চেপ্টাৰটো আৰম্ভ কৰাৰ আগতে আমি প্ৰথমে ছিলেবাছটো জানি লওঁ, ছিলেবাছটোতনো কি কি আছে। ছিলেবাছটোত প্ৰথমে ফাৰ্ষ্ট ফ্লাইটত আছে প্ৰছ ছেকশ্যন। প্ৰছ ছেকশ্যনত আছে এ লেটাৰ টু গড, নেলচন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম, গ্লিমছেছ অফ ইণ্ডিয়া, ট্ৰি ফ্ৰম আছাম। গ্লিমছেছ অফ ইণ্ডিয়াত আগতে দুটা পৰ্চন আছিলে, ট্ৰি ফ্ৰম আছাম আৰু কুৰ্গ বুলি আছিলে। সেইটো COVID-19ৰ কাৰণে অসম চৰকাৰে ৰিডিউচ কৰি দিছে, আৰু মেডাম ৰাজদ্বীপ বাছ সেইটো COVID-19ৰ বাবে ৰিডিউচ কৰি দিছে অসম চৰকাৰে, ছাত্ৰ ছাত্ৰীৰ সহায় হোৱাকে। মাত্ৰ তিনিটাই প্ৰ ছেকশ্যনতে আহিব ফাৰ্ষ্ট ফ্লাইটৰ পৰা। তাৰপিছত আহিল পয়েট্ৰি ছেকশ্যন। পয়েট্ৰি ছেকশ্যনত আছে এ টাইগাৰ ইন দ্য জু, এনিমেলছ, ডিটেইল অফ কাষ্ট দি ড্ৰেগন। মাত্ৰ তিনিটা চেপ্টাৰ, অৰ্থাৎ তিনিটা কবিতা। আমাণ্ডা আৰু ফগ টু, এইটো COVID-19ৰ কাৰণে ৰিডিউচ কৰা হৈছে। গতিকে মাত্ৰ প'ষ্ট ছেকশ্যন তিনিটা, এইটো ফাৰ্ষ্ট ফ্লাইটৰ পৰা, আৰু পয়েট্ৰি ছেকশ্যন তিনিটা, ছয়টা হ'ল টোটেল। তাৰপিছত আমি আগবাঢ়ো কি ছাপ্লিমেণ্টেৰী ৰিডাৰ, অৰ্থাৎ ফুটপ্ৰিণ্টছ উইদাউট ফিটত। তাত আগতে আছিলে চাৰিটা চেপ্টাৰ, এতিয়া মাত্ৰ দুটা। আমি চাৰিটাই কমপ্লিট কৰিম বাৰু, দি মিডনাইট ভিজিটৰ, ফুটপ্ৰিণ্টছ আৰু উইদাউট ফিট। এই দুটা চেপ্টাৰ এতিয়া SSLC এক্সামত আহিব বুলি অসম চৰকাৰে ইতিমধ্যে ছিলেবাছ প্ৰকাশ কৰিছে, আৰু হেক ড্ৰাইভাৰ দি কুৱেশ্যন অফ ট্ৰাষ্টটো নাহে, অৰ্থাৎ এইটো কৰোণাৰ কাৰণে ৰিডিউচ কৰি দিছে। ঠিক আছে, আমি এতিয়া ছিলেবাছটো জানিলোঁ। আমি আপোনালোকে আমাৰ লগত ডে বাই ডে গৈ থাকক, আমি পাৰ্ট ৱাইট ৱাইজ আমি এটা এটাকৈ ভিডিঅ' আপলোড কৰি যাম, আৰু সেইমতে আপোনালোকে নিজৰ নিজৰ অনুশীলন কৰি যাব, অৰ্থাৎ কনচেনট্ৰেশ্যন কৰি যাব, যাতে আমাৰ লগত আপোনালোকেও যাব পাৰে আৰু SSLC কোৰ্চবিলাক ঘৰত থাকিয়ে কমপ্লিট কৰিব পাৰে। বলক আমি এতিয়া পলম নকৰি আমাৰ মূল ভিডিঅ'টোলৈ আগবাঢ়ো। প'ষ্ট ছেকশ্যনত কি আছিলে, ফাৰ্ষ্ট ফ্লাইট। ফাৰ্ষ্ট ফ্লাইটত প্ৰথম চেপ্টাৰটোৱে আছিলে এ লেটাৰ টু গড, অৰ্থাৎ এ লেটাৰ, এ লেটাৰ মানে কি বুজাইছে, এটা চিঠি, টু গড মানে ভগৱানলৈ এটা চিঠি। কোনে লিখিছিলে, জি এল ফ্লুয়েঞ্চ, এটা লেটিন কবি এজনে লিখিছিলে এ লেটাৰ টু গড, অৰ্থাৎ ভগৱানলৈ এটা চিঠি। লেঞ্চো, লেঞ্চো বা লেংকো আপোনালোকে যেনেকৈ উচ্চাৰণ কৰে কৰিব পাৰে। লেঞ্চো আছিল এজন অতি হাৰ্ডৱৰ্কিং এটা খেতিয়ক, যাৰ জীৱন নিৰ্বাহৰ, অৰ্থাৎ পৰিয়াল পোহপালৰ একমাত্ৰ উপায় আছিল খেতি কৰা। লেঞ্চোৰ ঘৰটো পাহাৰৰ উচ্চ শিখৰত অৱস্থিত আছিলে, আৰু লেঞ্চোৱে মাকৈ খেতি কৰিছিলে। মাকৈ খেতিৰ দ্বাৰা তাৰপিছত পানীৰ প্ৰয়োজন হোৱাত, এটা কিনকিনীয়া বৰষুণৰ আশা কৰাত, এজাক খিলা বস্তিয়ে লেঞ্চৰ খেতিৰ দ্বাৰা নষ্ট কৰি পেলাইছিলে, আৰু লেঞ্চৰ যেন এক প্ৰকাৰৰ আৰ্থিক সমস্যাই দেখা দিছিলে, আৰু সেই আৰ্থিক সমস্যাৰ বাবে, অৰ্থাৎ ক্ষতিপূৰণৰ বাবে লেঞ্চয়ে ভগৱানলৈ এটা চিঠি লিখিছিলে যে ভগৱানে তেওঁক পইচা ৰিটাৰ্ণ দিব, অৰ্থাৎ তেওঁৰ গোটেই বছৰ চলিবৰ কাৰণে পইচা দিব।
মানে এই গোটেইটো চেপ্টাৰত থুলমূলকৈ আমি যদি ক'ব পাৰোঁ, সাৰাংশ চামাৰি যদি ক'ব পাৰোঁ, নীতি শিক্ষা যদি ক'ব পাৰোঁ, এটাই অৰ্থাৎ আমি এইটো চেপ্টাৰৰ পৰা এইটোৱে নীতি শিক্ষা অৰ্থাৎ সাৰাংশ পালোঁ যে বিশ্বাস, বিশ্বাসৰ দ্বাৰা আমি যিকোনো কাম ক'ব পাৰি। যদি সেয়া কিবা এটা কাম কৰিবৰ বাবে, কিবা এটা কৰিবৰ বাবে, কিবা এটা পোৱাৰ বাবে, যদিহে আপোনাৰ ছেল্ফ কনফিডেন্স, ছেল্ফ আত্মবিশ্বাস আছে, গতিকে সেইটো আপুনি সাফল্য হ'বই, তাত আপুনি ছাকচেছফুল হ'বই। সেই বিশ্বাসৰ কথাটো ক'বলৈ গৈয়ে জি এল ফুয়েন্সে এই চেপ্টাৰখন ৰচনা কৰিছে। গতিকে আমি চেপ্টাৰখনলৈ ভিতৰলৈ সোমাই গ'লে আমি লেঞ্চে ভগৱানলৈ কি চিঠি লিখিছিলে, চিঠিত ভগৱানে ৰিপ্লাই কৰিছেনে নাই, অৰ্থাৎ ভগৱানে কিদৰে লেঞ্চৰ সপোন পূৰা কৰিছিলে, লেঞ্চে কি চিঠিত খুজিছিলে, আমি সকলোবিলাক ডিছকাশ্যন কৰিম। বলক আমি এতিয়া পাঠাবোধ আমি ভাঙনি দি হাউচ, অৰ্থাৎ এই অসমীয়া ভাঙনি দি হাউচ দি অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলি, মানে সেই ঘৰটো দি অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলি, মানে কি আছিলে যে সমগ্ৰ উপত্যকাৰ ভিতৰতে সেই একমাত্ৰ ঘৰটো সেট অন দ্য ক্ৰেষ্ট অফ এ ল' হিল, অৰ্থাৎ সেট মানে অৱস্থিত আছিল, ক্ৰেষ্ট মানে পাহাৰৰ উচ্চ শিখৰ, অফ এ ল' হিল মানে এটা পাহাৰৰ একদম উচ্চ শিখৰত লেঞ্চৰ ঘৰটো অৱস্থিত আছিল। ফ্ৰম দিছ হিট ওৱান কুড চি দ্য ৰিভাৰ এণ্ড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ ডটেড উইথ ফ্লাৱাৰ্ছ ডেট অলৱেজ প্ৰমিছড এ গুড হাৰ্ভেষ্ট, কৈছিলে সেই উচ্চতাৰ পৰা যদি কোনোবাই সেই নদীখন, সেই পথাৰখন, শস্য পথাৰখন যদি প্ৰত্যক্ষ কৰিছিলে, প্ৰত্যক্ষ কৰিলে দেখা পাইছিলে যে যিটো খেতিয়ে নেকি সদায় সদায় এক ভাল ফচল দিয়াৰ এক প্ৰতিশ্ৰুতি দিছিলে। দি অনলি থিং দ্য আৰ্থ নিডেড ৱাজ এ ডাউনপুৰ অৰ এট লিষ্ট এ শ্বাৱাৰ, মানে সেই সময়ত পৃথিৱীৰ একমাত্ৰ বিচৰা বস্তুটোৱে হৈছে এটা কিনকিনীয়া বৰষুণ, ডাউনপুৰ বৰষুণ, বৃষ্টিপাত, মানে এটা কিনকিনীয়া বৰষুণ, মানে অলপ হ'লেও আমি যে কওঁ মানে কি অলপ বৰষুণ হ'লেই যেন ভাল হৈ গ'ল খেতি, খেতিটো ঠিক তেনেকুৱা। থ্ৰু আউট দ্য মৰ্ণিং লেঞ্চো, মানে ৰাতিপুৱাৰে পৰা হু নিউ হিজ ফিল্ড ইণ্টিমেটলি, যিয়ে নেকি তাৰ খেতিডৰাখন ভালকৈ জানিছিলে, হেজ ডান নাথিং, মানে একো নকৰাকৈ, এলছ বাট চি দ্য স্কাই টুৱাৰ্ডছ দ্য নৰ্থ ইষ্ট, মানে কি কৈছিলে সেই নৰ্থ ইষ্টৰ আকাশখনলৈ চাইছিলে ৰাতিপুৱাৰ পৰা একো কাম নকৰাকে। এতিয়া আমি এইটো এইটো পেৰাগ্ৰাফ, এটা এটা পেৰাগ্ৰাফ আমি অৰ্থ জানিম, অৰ্থাৎ অসমীয়া ভাঙনি চাম। নাও উই আৰ ৰিয়েলি গয়িং টু গেট চাম ৱাটাৰ ওমেন, কি কৈছে যে নাও উই আৰ ৰিয়েলি গয়িং টু গেট চাম ৱাটাৰ ওমেন, যে আমি এতিয়া সঁচাকৈয়ে কিছু পানী পাবলৈ ওলাইছো। ওমেন মানে সেই মহিলাগৰাকীক কৈছিলে, দি ওমেন হু ৱাজ প্ৰিপেয়াৰিং চাপাৰ, মানে সেই মহিলাগৰাকী যিয়ে নেকি দুপৰীয়াৰ অন্তিম আহাৰ প্ৰস্তুত কৰি আছিলে, ৰিপ্লাইড উত্তৰ দিছিলে, হয় গড উইলিং, মানে কি ভগৱানৰ ইচ্ছা, উইলিং মানে ইচ্ছা, দি ওল্ডাৰ বয়জ ৱাৰ ৱৰ্কিং ইন দ্য ফিল্ড, কৈছিলে যে ডাঙৰ ল'ৰা ছোৱালীকেইটা, ল'ৰাকেইটাই পথাৰত কাম কৰি আছিলে, হোৱাইল দ্য স্মলাৰ ওৱানছ ৱেৰ প্লেয়িং নিয়াৰ দ্য হাউচ আনটিল দ্য ওমেন কল দেম অল কাম ফৰ ডিনাৰ, মানে যেতিয়ালৈকে তাৰ মাকে ৰাতিৰ আহাৰৰ বাবে মাতা নাছিলে তেতিয়ালৈকে ঘৰৰ সৰু ল'ৰাকেইটাই বাহিৰৰ পথাৰত খেলি আছিলে। ইট ৱাজ ডিউৰিং দ্য মিল ডেট, এইটো আছিলে কি একদম খাদ্য গ্ৰহণ কৰাৰ ঠিক সময়ত, জাষ্ট এজ লেঞ্চো হেড প্ৰেডিক্টেড, মানে লেঞ্চই পূৰ্ব অনুমান অৰ্থাৎ ভৱিষ্যতবাণী কৰাৰ দৰে, big drops of rain began to fall, মানে ডাঙৰ ডাঙৰ টোপাল বৰষুণৰ টোপাল পৰিবলৈ আৰম্ভ কৰিছিলে। ইন দ্য নৰ্থ ইষ্ট হিউজ মাউণ্টেইন অফ ক্লাউডছ কুড বি চিন এপ্ৰচিং, এপ্ৰচিং মানে নিজৰ পিনে অহা, মাউণ্টেইন মানে পৰ্বত পাহাৰ গম পাইছে, ক্লাউডছ মানে ডাৱৰ, কৈছে ইন দ্য নৰ্থ ইষ্ট উত্তৰ পূব দিশত পৰা সেই মেঘৰ, সেই মেঘৰ বিশাল পাহাৰ যেন নিজৰ পিনে আহি থকা অনুভৱ হৈছিল, অৰ্থাৎ চাব পৰা গৈছিলে। দি এয়াৰ ৱাজ ফ্ৰেছ, কি আছিলে বতাহ যাক সতেজ আৰু মধুৰ, এণ্ড চুইট মধুৰ, দি মেন ৱাইণ্ড আউট ফৰ ন' আদাৰ ৰিজন দেন টু হেভ দ্য প্লিজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি, কি আছিলে মানুহজনে কি কৰিছিলে, দ্য মেন ৱাইণ্ড আউট, মানুহজনে কি কৰিছিলে
বর্ষার আনন্দ, বর্ষার আনন্দ লবলৈ, বর্ষার আনন্দ শৰীৰত, নিজৰ শৰীৰত অনুভৱ কৰিবলৈ বাহিৰলৈ ওলাই গৈছিলে। আৰু হোৱেন হি ৰিটাৰ্ণ, হি এক্সক্লেইম, তেওঁ যেতিয়া উভতিছিল, হি এক্সক্লেইম, তেওঁ উচ্চস্বৰে চিঞৰিছিলে, দিজ আৰ নট ৰেইন ড্ৰপছ ফলিং ফ্ৰম দ্য স্কাই, যে এইকেইটা আকাশৰ পৰা বৰষুণৰ টোপাল পৰা নাই, দে আৰ নিউ কইনচ, যে কিহত নতুন নতুন কইন, মুদ্ৰা বুলি কৈছে। দি বেগ ড্ৰ বিগ ড্ৰপছ আৰ 10 চেণ্ট পিচেছ এণ্ড দ্য লিটিল ওৱানছ আৰ 5, কৈছে ডাঙৰ টোপালবোৰ 10 চেণ্ট মুদ্ৰা আৰু সৰু টোপালবোৰ 5 চেণ্টৰ মুদ্ৰা বুলি কৈছে। উইথ এ ছেটিছফাইড এক্সপ্ৰেশ্যন হি ৰিগাৰ্ডেড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ উইথ ইজ ফ্লাৱাৰ ড্ৰেপড ইন এ কাৰ্টিন অফ ৰেইন, কি কৈছে, উইথ এ ছেটিছফাইড এক্সপ্ৰেশ্যন, ছেটিছফাইড মানে কি সন্তুষ্টপূৰ্ণ, ৰিগাৰ্ডেড মানে কি বিবেচনা কৰা, ড্ৰেপড মানে আৱৰি থকা, কাৰ্টিন মানে পৰ্দা। আমি ৱৰ্ড মিনিংবিলাক এনেকুৱা চাব লাগে, তাৰপিছত এইকেইটা এৰেঞ্জ কৰি দিব লাগে, যে উইথ দ্য ছেটিছফাইড মানে সন্তুষ্ট, উইথ মানে কি সৈতে বুজায়, ইয়াত ছেটিছফাইড মানে কি সন্তুষ্টপূৰ্ণ বুজাইছে, মানে কি উইথ দ্য ছেটিছফাইড সন্তুষ্টপূৰ্ণ ভাৱেৰে এক্সপ্ৰেশ্যন, সন্তুষ্টপূৰ্ণ ভাৱেৰে, ৰে মানে ইয়াত বুজাইছে, সৈতেটো ইয়াত ৰে বুজাইছে, এটা সন্তুষ্টপূৰ্ণ ভাৱেৰে হি ৰিগাৰ্ডেড, তেওঁ মানে কি বিবেচনা কৰিছিলে, কি কৰিছিলে, বিবেচনা কৰিছিলে। এতিয়া যদি আমি এই এই ছেণ্টেন্সটো আমি যদি এই অৰ্থ তলৰ মিনিংবিলাক চাই যদি আমি এৰেঞ্জ কৰিব যাওঁ, কেনেকুৱা হ'ব, যে এক সন্তুষ্টপূৰ্ণ ভাৱেৰে তেওঁৰ ফুলেৰে পৰিপূৰ্ণ থকা শস্য পথাৰখন বৰষুণৰ আৱৰণেৰে আৱৰা দেখা পাইছিলে, কি কৈছিলে, বাট চাডেনলি এ ষ্ট্ৰং ৱাইণ্ড বিগান টু ব্ল' এণ্ড এলং উইথ দ্য ৰেইন ভেৰি লাৰ্জ হেইলষ্টনছ বিগান টু ফল, কিন্তু কি হৈছিলে, হঠাতে, কিন্তু হঠাতে শিলাবৃষ্টিৰ সৈতে এক প্ৰচণ্ড বতাহে বতাহ প্ৰবাহিত হ'বলৈ আৰম্ভ কৰিছিলে, মানে কি হৈছিলে, তৎক্ষণাতে প্ৰচণ্ড মানে শিলাবৃষ্টিৰ লগতে প্ৰচণ্ড বতাহ পৰিবলৈ মানে দিবলৈ আৰম্ভ কৰিছিলে। দিজ ইজ ট্ৰুলি দি ৰিজেম্বলছ নিউ চিলভাৰ কইনছ, কি কৈছে, যে এইবোৰ সঁচাকৈয়ে নতুন ৰূপৰ মুদ্ৰা, কুৱেশ্যন আহিব পাৰে যে নতুন ৰূপৰ মুদ্ৰা বুলি কিয় তুলনা কৰিছিলে, গতিকে তেনেকুৱা কুৱেশ্যন পিছত ডিছকাশ্যন কৰিম আমি নেক্সট ভিডিঅ'ত। দি বয়জ, সেই ল'ৰাবোৰ, এক্সপ'জিং ডেমছেলভছ টু দ্য ৰেইন ৰেন আউট টু কালেক্ট দ্য ফ্ৰ'জেন পিয়াৰ্ছ, ল'ৰাবিলাকে সেই ঠাণ্ডা বৰষুণবিলাক, ঠাণ্ডা বৰফৰ অৰ্থাৎ বৰষুণ, সেই বৰফৰ টুকুৰাবিলাক সংগ্ৰহ কৰিবলৈ বাহিৰলৈ দৌৰি ওলাই গৈছিলে। তাৰপিছত আহিলে কি, অ'কে, ইটছ ৰিয়েলি গেটিং বেড নাও, কৈছে যে ইটছ ৰিয়েলি গেটিং বেড নাও, আমি এতিয়া কি কৈছে, লেঞ্চ অলপ দুখিত হৈ কৈছিলে, এক্সক্লেইম দ্য মেন, লেঞ্চ মানে অলপ দুখিত হৈ এক্সক্লেইম কৰিছে আৰু, যে দুখ অনুভৱ কৰিছে, আই হোপ ইট পাছেছ কুইকলি, যে মই ভাবিছোঁ এইটো সোনকালে গুচি যাব, মই আশা কৰোঁ, আই হোপ, মই আশা কৰোঁ, ইট ডিড নট পাছ কুইকলি, কিন্তু এইটো সোনকালে সমাপ্ত হোৱা নাছিলে, অৰ্থাৎ যোৱা নাছিলে। ফৰ এন আৱাৰ হেইল ৰেইন অন দ্য হাউচ দ্য গাৰ্ডেন দ্য হিল চাইড দ্য কৰ্ণফিল্ড অন দ্য হোল ভেলী, কি কৈছে, যে এঘণ্টা ধৰি শিলাবৃষ্টিয়ে মোৰ ঘৰ দুৱাৰ, বাগিচা, পাহাৰত, শস্য পথাৰত, আনকি এই সমগ্ৰ উপত্যকাটোতে সেই বৰষুণ হৈয়ে আছিলে। তাৰপিছত আছিলে কি, দ্য ফিল্ড ৱাজ হোৱাইট এজ কভাৰ্ড উইথ চল্ট, যে খেতি পথাৰখন এনেকুৱা বগা দেখা গৈছিলে যি এক নিমখৰ কভাৰেৰে আৱৰি আছিলে। নট এ লিভ ৰিমেইন অন দ্য ট্ৰিজ, কি কৈছে, নট এ লিভ ৰিমেইন অন দ্য ট্ৰিজ, যে গছ গছনিবোৰত এটাও পাত লাগি থকা নাছিলে, ৰিমেইন মানে বাকী থকা, অন দ্য ট্ৰিজ মানে গছৰ গছ গছনিবিলাকত এটাও পাত নাছিলে, দি কৰ্ণ ৱাজ ট'টেলি ডেষ্ট্ৰয়, ডেষ্ট্ৰয় মানে ধ্বংস হোৱা, মানে সেই মাকৈ খেতিডৰাটো সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছিলে। দি ফ্লাৱাৰ্ছ ৱেয়াৰ গান ফ্ৰম দ্য প্লেনছ, আৰু কি কৈছিলে, যে গছবোৰৰ পৰা ফুলবোৰ ঘূৰি পৰিছিলে, গছবোৰৰ পৰা ফুলবোৰ ঘূৰি গৈছিলে। লেন্সৰ চৌল ৱাজ ফিল উইথ ছেডনেছ, লেন্সৰ মনটো একদম দুখেৰে দুখেৰে পৰিপূৰ্ণ পৰিপূৰ্ণ হৈ কৰিছিল হৈ গৈছিলে। হোৱেন দ্য ষ্ট্ৰম হেড পাষ্ট, যেতিয়া নেকি ধুমুহা শেষ হৈ গৈছিলে, হি ষ্টুড ইন দ্য মিডিল অফ দ্য ফিল্ড এণ্ড ছেড টু হিজ ছনছ, তেওঁৰ শস্য পথাৰৰ মাজত থিয় হৈছিলে আৰু তেওঁ পুতেকহঁতক কৈছিলে, এ প্লেগ অফ লকাৰ্ছ উড হেভ লেফ্ট মোৰ দেন দিছ, যে শস্য বিনষ্টকাৰী এটা
পোক আছে, সেই পোকটোৱেও যদি খালে হয় ইয়াতকে বেছি মানে এৰিত হৈ গ'ল হয়, যিটোৱে নেকি এতিয়া অলপো এৰা নাই, মানে সেই মহামাৰী অৰ্থাৎ সেই ধুমুহা যাকে অলপো এৰা নাই, টোটেলি ধ্বংস কৰিছে, সেইকাৰণে এইটো কথা কৈছে দি হেইল হেজ লেফ্ট নাথিং, মানে সেই বৰষুণ যাকে একো এৰা নাই, দিছ ইয়াৰ উই উইল হেভ ন' কৰ্ণ, যে এইটো বছৰত আমি একো মাকৈ নাপাম, অৰ্থাৎ একো আমি খেতিৰ পৰা ফচল নাপাম, ডেট নাইট ৱাজ এ চৰফুল নাইট, চৰফুল ওৱান, যে সেই ৰাতিটো একমাত্ৰ মানে আমাৰ সকলোৰে কি আছিলে, কষ্টকৰ আছিলে, অল আৱাৰ ৱৰ্ক ফৰ নাথিং, যে আমাৰ সকলো কষ্ট এনেই গ'ল, দেয়াৰ ন' ওৱান হু কেন হেল্প আছ, যে আমাক সহায় কৰিবলৈ এতিয়া কোনো নাই, উই উইল অল গ' হাংৰি দিছে, যে আমি সকলোৱে এতিয়া ভোকত থাকিম এইটো বছৰত। গতিকে আমি এটা ফাৰ্ষ্ট পাৰ্ট আমি এইটো ভিডিঅ'ত এতিয়া কমপ্লিট কৰিছোঁ, পৰৱৰ্তী ভিডিঅ'ত আমি ছেকেণ্ডটো আমি আৰম্ভ কৰিম, আৰু এই চেপ্টাৰৰ ইয়াৰ পৰা এডিশ্যনেল কুৱেশ্যন এনচাৰ অৰ্থাৎ অতিৰিক্ত কুৱেশ্যন এনচাৰ আৰু পাঠৰ কুৱেশ্যন এনচাৰো আমি নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম। আপোনালোকে অৰ্থাৎ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ লগত আপোনালোকে গৈ থাকক আৰু আমাৰ পৰা নোটছবিলাক লিখি থাকক, কিবা যদি প্ৰব্লেম পাইছে, কিবা কিবা সুধিব আছে, কিবা ডাউট আছে, আমাক প্লিজ ফিল ফ্ৰী টু আক্স এনিথিং এজ ইয়োৰ মাইণ্ড, প্লিজ ফিল ফ্ৰী টু আছ, আই উইল আই ৰিপিট, কিবা ডাউট থাকিলে ডাইৰেক্ট ফ্ৰীভাৱে আমাক কুৱেশ্যন কৰিবা, আমি সেই পৰৱৰ্তী সময়ত সেই ভুলবোৰ আমি অৰ্থাৎ তোমালোকৰ ডাউটবোৰ ক্লিয়াৰ কৰিম। আমি পৰৱৰ্তী সময়ত আমি ৱেবছাইটৰ ব্যৱস্থা কৰিছোঁ, সেই ৱেবছাইটত তোমালোকে এই ভিডিঅ'বিলাক অৰ্থাৎ এই পিডিএফবিলাক নোটছবিলাক তাৰ পৰা তোমালোকে ডাউনলোড কৰিব পাৰিবা। গতিকে যদি থেংক ইউ, যদি এই ভিডিঅ'টো তোমালোকে ভাল পাইছা, অৰ্থাৎ আপোনালোকে যদি ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু নিজৰ লগতে নিজৰ ফ্ৰেণ্ডকো আগুৱাই লৈ যাবলৈ সহায় কৰিব, যাতে এই লকডাউনৰ সময়ত ঘৰত থাকি নিজৰ চিলেবাছ কমপ্লিট কৰিব পাৰে। থেংক ইউ।